আমি বিশেষজ্ঞ ডক্টৰসকলক দেখাইছো, জি এম চি এইচৰ যিবোৰ বিশেষজ্ঞ ডক্টৰ তেখেতসকলে চাইছে। ডক্টৰসকলে এতিয়া এই মুহূৰ্তত আমাক ৰিলিজ দিছে আৰু ইন ডিটেইলছটো আপোনালোকে পাই যাব। সকলো নৰ্মেল আছে, চাওক চাওক সেইবোৰ কথা ক'ব নোৱাৰো। এতিয়া ডক্টৰে ডক্টৰ চাওক শুনে কথাটো বুজি লওক, ডক্টৰে চাওক ডক্টৰে কথাটো শুনি লওক, ডক্টৰে কৈছে ৰিলিজ দিছে হা, ইন ডিটেইলছটো আপোনালোকে আমাৰ এছ পিৰ লগত কথা পাতিব। মেডিকেলে মেডিকেলে যিটো ৰিপৰ্ট দিছে সেই সকলোখিনি কথা আমাৰ এছ পি মেডামে আপোনালোক ধুনীয়াকৈ বুজাই দিব। বৰ্তমান নৰ্মেল, সেইকাৰণে ৰিলিজ দিয়া হৈছে। আমি এতিয়া আমাৰ ইনভেষ্টিগেশ্যনৰ কাম কৰিম, এতিয়া আমাৰ ভিজিলেঞ্চৰ অফিচত লৈ যাম আৰু 16 তাৰিখে আমি প্ৰডিউচ কৰাই দিম।